ময়ো বিচাৰোঁ দেচোন কোন হয় মানুহজন বা মানুহজনী গম পোৱাটো। অঁ মানুহজনী মোৰ মাথাটো গৰম কৰি নল'বি, য'তে আছ তাতে গৈ মাৰি থৈ আহিম। আপুনি তেওঁক জানে নেকি? মই কেনেকৈ জানিম? আপুনি দিয়া উত্তৰবোৰ তেওঁ দিয়া যেন লাগি আছে। তুমি মোৰ আপোন মানুহ নহয়, ইউ আৰ জাষ্ট এ বডিগাৰ্ড। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।